আপোনাৰ এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছে নিশ্চয় আপোনালোক সকলো ভালে আছে ভালে থাকক ভালে থকাটোৱে বিচাৰোঁ তো ভিডিঅ'টো থামনি লওঁ টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'ব গৈ আছে এতিয়া যদি আমি চাওঁ তেনেহ'লে আপোনালোকৰ এই মাহৰ পৰা আপোনালোকৰ মাননি বৃদ্ধি কৰাৰ কথা কৈছে মাননি বৃদ্ধি কৰিব আৰু এইখিনি ক্ষেত্ৰত তেতিয়া নৱেম্বৰত যেতিয়া নেকি আপোনালোকৰ দমহাহ পাব মাননী সময় আহিব তেতিয়া আপোনালোকে গমেই পাব কিমানকৈ পাব বা কেবিনেটত সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিলে তো তাৰ সমান্তৰালকে এতিয়া যিহেতু দিনবিলাক বাগৰি গৈ আছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ ক্ষেত্ৰতে হওক ঔণ উদয় আঁচনিৰ ক্ষেত্ৰতে হওক এতিয়া সেইখিনি শুভাৰম্ভ হৈ গ'ল তো বাকী আপোনালোকে যিসমূহ আঁচনি যেনেকুৱা ধৰণৰ নতুন নতুন আঁচনিৰ ক্ষেত্ৰত কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেইখিনি কাৰ্যকৰী দিশে কৈ আছে এতিয়া কথাটো হ'ল যে আপোনালোকৰ এই যি এককালীন আপোনালোকৰ যিটো দুই লাখশ টকা সেইটো আপোনালোকৰ এই মাহত দিব বা আপোনালোকে পাব নাপাব বাকীখিনিতো কাম কাৰ্যকৰী তেনেদৰে কৈ আছে নিযুক্তি দিয়াৰ ক্ষেত্ৰতো সেইখিনি দহ তাৰিখৰ পৰা আৰম্ভ হ'বই ত' কি হ'বগৈ আপোনালোকৰ আৰু আপোনালোকে যিটো মাননি বিচাৰিছিলে সেইটো মতেতো আপোনালোকৰ মাননীটো বৃদ্ধি নহ'লেই মাননী আপোনালোকে বিচাৰিছিলে কিমান সমস্যাবিলাক কেনেকুৱা ধৰণৰ হৈছিলে কিমান সেইখিনি আপোনালোকে ৰাজপথত ওলাবলগীয়া হ'ল দাবী জনালে আৰু এইখিনি ক্ষেত্ৰত তেতিয়াও কেন্দ্ৰত সেইখিনি চৰ্চা হৈয়ে আছে যে মানুহী কিমান বৃদ্ধি কৰিবহি কেনেকুৱা তো সকলোখিনি কথা আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ গৈ আছো ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আপোনালোকে শেষলৈকে চাওক শেষলৈকে চাব বুলি আশা কৰিলোঁ এই কথাখিনি যুক্তিপূৰ্ণ হয় নহয় সেইখিনি কমেণ্টত লিখিব আৰু নতুনকৈ যদি আহিছে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এটাটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰি দিব এতিয়া আপোনালোকে ভবামতেতো আপোনালোকৰ মাননি বৃদ্ধি নহ'লে সেয়া লাগে আশা কৰ্মী হওক ৰন্ধন কৰ্মী হওক অংগনবাদী কৰ্মী এতিয়া সহায়িকাসকলে কিমান এতিয়াও এইখিনি কৈ আছে যে আমাৰ কামৰ বুজা ইমানটো ইমানটো আমি কেনেদৰে কৰিবলগীয়া হৈছে সমস্যাবিলাক কিমান কৰিবলগা হৈছে এতিয়া চাওঁ যদি আমি সঁচাকৈ কণ কণ শিশুসকলক শিশু অৱস্থাই বা ভৱিষ্যতে এজন সু নাগৰিক হিচাপে গঢ় দিয়াত কিমান কষ্টৰ মাজত তেওঁলোকে দিনবিলাক পাৰ কৰি গৈ অৱশেষত মাননি বৃদ্ধি হ'ল তেওঁলোকে ৰাজপথত আপোনালোকে নামিলে তাৰপৰা সেইখিনি কাৰ্যকৰী হ'ল হ'ব হ'ব কওঁতে মাননি বৃদ্ধি কৰাৰ ক্ষেত্ৰততো একৈছ হাজাৰ হ'ব লাগে পোন্ধৰ হেজাৰ হ'ব লাগে দহ বাৰ হেজাৰ হ'ব লাগে এনেকৈ দাবী জনাই থকা হৈছিলে বাৰু যিকি নহওক এইখিনি এতিয়া অৱশেষত হ'ব যিমানটো পৰিমাণ যেনেদৰে কৰি আছে তো আগন্তুক পৰ্যায়ত যদি আৰু বঢ়াই দিয়ে তেতিয়া বহুত বেছি ভাল হ'ব ভাল মানে কি আৰু বঢ়াই দিবই লাগে সেইখিনি কাম কৰিহে আপোনালোকে সেই অনুসৰি আপোনালোকে পাব লাগে

অক্টোবৰত যিহেতু দিব বুলি কৈছিলে হয়তো এতিয়াও অক্টোবৰৰ ভালকে এটা দিন আছে নিশ্চয় আপোনালোকৰ এইখিনি ভাল খবৰ এটা ওলাব পাৰে বা ওলোৱা সম্ভাৱনা আছে ওলাব কাৰণ কেলৈ এইখিনি দিয়াৰ কথা কৈছে আৰু দিলে নিশ্চয় সকলোৰে বাবে ভাল হ'ব কাৰণ কোনোবাই এতিয়া অৱসৰ গ্ৰহণ কৰিবলৈ অলপ দিন আছে কিমান কষ্ট মৰাইজে দিন পাৰ কৰিছে যদি এই এনেদৰে এককালীনভাৱে এইটো দিয়া হয় তেতিয়া নিশ্চয় এই যি মোটা অংশ এটা তেনেদৰে সেইখিনি প্ৰকৃততেতো বহুত বেছি তেওঁলোকে সেইখিনি পাব লাগে সেইখিনি কাৰণ কেলৈ আপোনালোকে প্ৰাপ্য পাবই লাগে কাৰণ কেলৈ আজি দীৰ্ঘদিন পাৰ কৰিছে যদিও এই যি দুই লাখ টকাটো আপোনালোকক দিয়ে তেনেহ'লে নিশ্চয় বহুতখিনি ভাল হ'ব আৰু এতিয়া হ'ব মানে কি এতিয়া যিদৰে এতিয়া নিযুক্তি দিয়াৰ ক্ষেত্ৰত অক্টোবৰত সেইখিনি ৰিজাল্টসমূহ দিয়াৰ ক্ষেত্ৰত কৈ আছিলে আগতে সেইখিনিও দিব এতিয়া বন্ধু তেনেদৰে তিনি শুভাৰম্ভ হৈ গ'ল লাখ প্ৰতিবাদেও পৰ্যায়ক্ৰমে তেনেদৰে দি আছে নিশ্চয় আপোনালোকৰ এইটো যিহেতু সেইখিনি সিদ্ধান্ত হৈছিলে অক্টোবৰত আপোনালোকৰ বাবে এই যি এককালীন দুই লাখকৈ টকা নিশ্চয় দিব আৰু দিব লাগে দিলে সকলোৰে বাবে সমস্যা সমাধান হ'ব যিহেতু আপোনালোকৰ মাননী বৃদ্ধিক লৈ আপোনালোকে বহুতে দাবী জনাই আছিলে সেইখিনি প্ৰতিবাদ কৰি আছিলে সেইমতেতো আপোনালোকৰ নহ'লে যদি এই এককালীন সাহায্যটো দি দিয়ে আপোনালোকক তেনেহ'লে নিশ্চয় বহুতকেইটা ভাল কামত আহিব কাৰণ কেলৈ এতিয়া বৰ্তমান সময়ত প্ৰতিটো ক্ষেত্ৰতে প্ৰতিটো খোজতে তেওঁলোকে অৰ্থ প্ৰয়োজন টকাৰ প্ৰয়োজন ইফালে গ'লোঁ ইফালে গ'লো ঘৰখন কেনেদৰে পৰিচালনা কৰিব পাৰিছে বা কেনেকৈ কৰিছে সেইটো আপোনালোকে নিশ্চয় গম পাইছে আৰু এইখিনি ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই জনাতো উচিত বুজাটো উচিত যে হয় এই কৰ্মী সহায়িকাসকলে আশা কৰ্মীসকলে ক'ভিডৰ টাইমতে হওক বা এতিয়া যেনেদৰে দায়িত্ব সহকাৰে পালনবিলাক কৰি আছে ৰন্ধন কৰ্মী হওক আশাকৰ্মী হওক ৰন্ধন কৰ্মী আৰু অংগনবাদী কৰ্মী সহায়িকা হওক কেনেদৰে কৰিছে সেইখিনি ক্ষেত্ৰত এইকেইদিন আপডেটসমূহ আহিয়ে আছে চাকৰি ক্ষেত্ৰতে হওক কোনো আছে নিজেই নহওক যেনেদৰে নহওক এই ক্ষেত্ৰতো ওলালে নিশ্চয় আপোনালোকক ভিডিঅ' জৰিয়তে জনাবলৈ চেষ্টা কৰিম মুঠতে হ'ব লাগে সমস্যা সকলোৰে সমাধান হ'ব লাগে দূৰ হ'ব লাগে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে আপোনালোকক কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোকে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো অন্য এটা ভিডিঅ'তে লগ পোৱাৰ আজিলৈ মানে